এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে ৰাজ্যখনৰ কৃষকসকলক কৃষি কৰ্মৰ বাবে বৰ্ধিত সুবিধা প্ৰদানৰ লক্ষ্যৰে অচিৰেই হৰ খেত কো পানী শীৰ্ষক এখন অভিলাষী আঁচনি ৰূপায়ণ, উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্য 2021 চনত সম্পূৰ্ণ হ'ব আৰু সেই বছৰেই পাঠদানো আৰম্ভ হ'ব বুলি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, ৰাজ্যৰ বিভিন্ন ঠাইত জাপানী এনকেফেলাইটিছ সদৃশ ৰোগত এতিয়ালৈকে 17 জন লোকৰ মৃত্যু, ৰূপচি বিমানবন্দৰৰ পৰা অহা ছেপ্টেম্বৰ মাহতেই বিমান চলাচল আৰম্ভ হোৱাৰ সম্ভাৱনা আৰু যোৱা কেইবাদিন ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ 5খন জিলাৰ প্ৰায় 10,000 লোক বানৰ কবলত। ৰাজ্যখনৰ কৃষকসকলক কৃষি কৰ্মৰ বাবে বৰ্ধিত সুবিধা প্ৰদানৰ লক্ষ্যৰে জলসিঞ্চন বিভাগে অচিৰেই হৰ খেত কো পানী শীৰ্ষক এখন অভিলাষী আঁচনি ৰূপায়ণ কৰিব। কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনাৰ অধীনত প্ৰথম পৰ্যায়ত ৰাজ্যৰ 14খন জিলাত ৰূপায়ণ কৰিবলগীয়া এই আঁচনিখনে 1,40,000 বিঘা ভূমি অন্তৰ্ভুক্ত কৰিব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি দিছপুৰত প্ৰস্তাৱিত কেন্দ্ৰীয় আঁচনিখনৰ সফল ৰূপায়ণৰ বাবে উপযুক্ত পৰিকল্পনাৰে আগবাঢ়িবলৈ জলসিঞ্চন বিভাগক নিৰ্দেশ দিছে। বৈঠকত শ্ৰীসোণোৱালে জলসিঞ্চন বিভাগক অধিক জনমুখী কৰি কৃষকৰ ওচৰ চপাই নিবলৈও বিভাগটোৰ বিষয়াসকলক পৰামৰ্শ আগবঢ়ায়। মুখ্যমন্ত্ৰীগৰাকীয়ে বিভাগৰ অভিযন্তাসকলক প্ৰতি 15 দিনৰ মূৰে মূৰে কৃষকৰ সৈতে মত বিনিময় কৰি তেওঁলোকৰ সমস্যাৰ বুজ লবলৈ নিৰ্দেশ দিছে। তেওঁ লগতে বিভাগৰ বিষয়াসকলক আঁচনি ৰূপায়ণৰ অগ্ৰগতি সম্পৰ্কে সৰজমিন পৰ্যবেক্ষণৰ উপৰিও নিয়মীয়া পৰ্যালোচনা বৈঠক অনুষ্ঠিত কৰিবলৈ পৰামৰ্শ আগবঢ়ায়। উল্লেখযোগ্য যে হৰ খেত কো পানী আঁচনিখনৰ অধীনত 4,779টা বৈদ্যুতিক আৰু সৌৰশক্তি চালিত গভীৰ নলীডাল সংস্থাপন কৰা হ'ব। এই আঁচনিখনে 19,000ৰো অধিক কৃষক পৰিয়ালক উপকৃত কৰিব। স্বাস্থ্য আৰু বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্য 2021 চনত সম্পূৰ্ণ হ'ব আৰু সেই বছৰেই পাঠদানো আৰম্ভ হ'ব। মহাবিদ্যালয়খনৰ পৰা প্ৰতিবছৰে প্ৰায় 100গৰাকী ছাত্ৰ ছাত্ৰীয়ে চিকিৎসা শিক্ষা গ্ৰহণ কৰিব পাৰিব বুলি তেওঁ প্ৰকাশ কৰে। আজি চিকিৎসা মহাবিদ্যালয়খনৰ চৌহদত গছপুলি ৰোপণৰ এটা কাৰ্যসূচীত অংশ লৈ পাছত এখন পৰ্যালোচনা বৈঠকত মন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰিছে। তেওঁ চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ লৈ কৈছে যে ৰাজ্যখনৰ স্বাস্থ্যখণ্ডৰ বিকাশৰ দিশত চিকিৎসালয়খনে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। উল্লেখযোগ্য যে সেউজী ধৰা বিনন্দীয়া সুন্দৰ স্বাস্থ্য যুগমীয়া শীৰ্ষক শ্লোগানেৰে চিকিৎসা মহাবিদ্যালয়খনৰ প্ৰাংগণত আজি 1,000ৰো অধিক ছাত্ৰ ছাত্ৰীয়ে গছপুলি ৰোপণ কৰে। মন্ত্ৰী শৰ্মাই ৰাজ্যখনৰ গড়কাপ্তানী বিভাগে গছপুলি ৰোপণৰ কাৰ্যসূচী নিয়মীয়াকৈ পালন কৰিব বুলি উল্লেখ কৰি সকলো ছাত্ৰ ছাত্ৰীক জন্মদিনত একোটা গছপুলি ৰোপণ কৰিবলৈ আহান জনায়। আজিৰ অনুষ্ঠানত স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী পীযুষ হাজৰিকা আৰু মন্ত্ৰী নৱকুমাৰ দলেও উপস্থিত আছিল। ৰাজ্যখনৰ বিভিন্ন ঠাইত জাপানী এনকেফেলাইটিছ সদৃশ ৰোগত এতিয়ালৈকে কমেও 17 জন লোকৰ মৃত্যু ঘটাৰ লগতে আন কেইবাজনো লোক চিকিৎসাধীন হৈছে। আমাৰ ধেমাজিৰ সংবাদদাতাই জনোৱা মতে জিলাখনত জাপানী এনকেফেলাইটিছ আৰু চেৰিব্ৰেল মেলেৰিয়া সদৃশ ৰোগত এতিয়ালৈকে 8জন লোকৰ মৃত্যু ঘটিছে। এনে ৰোগত আক্ৰান্ত হোৱা আন 22জন লোক চিকিৎসাধীন হৈ আছে। জিলাখনৰ জোনাই, চিমেনচাপৰি, চিলাপথাৰ, শ্ৰীশিৱৰগাঁও, বৰদলনিকে ধৰি কেইবাটাও অঞ্চলত এনে ৰোগত প্ৰাদুৰ্ভাৱ ঘটা বুলি জানিব পৰা গৈছে। যোৰহাট জিলাৰ বিভিন্ন অঞ্চলত 8জন লোক আক্ৰান্ত হৈছে আৰু 4জন লোকৰ জাপানী এনকেফেলাইটিছ সদৃশ ৰোগত মৃত্যু হোৱাৰ বাতৰি পোৱা গৈছে। আক্ৰান্ত লোককেইজন চিকিৎসাধীন হৈ আছে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে কৰিমগঞ্জত 3জন লোকৰ আৰু ৰঙিয়াত 1গৰাকী মহিলাৰ জাপানী এনকেফেলাইটিছ সদৃশ ৰোগত মৃত্যু ঘটে। ৰাজ্যৰ স্বাস্থ্য বিভাগে ৰোগৰ প্ৰাদুৰ্ভাৱ ৰোধৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে। ইতিমধ্যে জিলাসমূহৰ স্বাস্থ্য বিভাগক এই ৰোগত আক্ৰান্ত লোকসকলক যাৱতীয় চিকিৎসা প্ৰদানৰ বাবে ঔষধ পাতি আৰু চিকিৎসা কৰ্মী মজুত ৰাখিবলৈ নিৰ্দেশ দিয়া হৈছে। জিলা প্ৰশাসনসমূহক এনে ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটা অঞ্চলসমূহত উচ্চ সতৰ্কতা অৱলম্বনৰ বাবে নিৰ্দেশ দিয়া হৈছে। যোৰহাট জিলা স্বাস্থ্য বিভাগে সতৰ্কতামূলক ব্যৱস্থা হিচাপে জিলাখনৰ বিভিন্ন অঞ্চলত ধোঁৱা দিছে আৰু আঁঠুৱা ঔষধীকৰণৰ ব্যৱস্থা কৰিছে বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ৰাজ্যখনৰ বিভিন্ন ঠাইত যোৱা কেইবাদিন ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত 5খন জিলাৰ 20খনৰো অধিক গাঁৱৰ প্ৰায় 10,000 লোক বানৰ কবলত পৰিছে। সাম্প্ৰতিক বানত ধেমাজি, চিৰাং, নলবাৰী, যোৰহাট আৰু ডিব্ৰুগড় জিলাৰ 865 হেক্টৰ কৃষি ভূমি ক্ষতিগ্ৰস্ত হৈছে।
চৰকাৰী সূত্ৰই জনমতে বানত ডিব্ৰুগড় জিলাত সৰ্বাধিক প্ৰায় 7,000 লোক ক্ষতিগ্ৰস্ত হৈছে। ধেমাজি জিলাৰ জোনাই, চিৰাং জিলাৰ বিজনী, নলবাৰী জিলাৰ টিহু আৰু গগ্ৰাপাৰ, পশ্চিম যোৰহাট আৰু ডিব্ৰুগড় জিলাৰ চাবুৱাত বানে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। বান ক্ষতিগ্ৰস্ত জিলাকেইখনত 8,000ৰো অধিক সৰু বৰ পশুধনৰ লগতে যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে। চিৰাং জিলাত দুটা আৰু নলবাৰী আৰু যোৰহাট জিলাত স্থাপন কৰা এটাকৈ আশ্ৰয় শিবিৰত 900ৰো অধিক লোকে আশ্ৰয় লৈছে। ইফালে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহৰ জলপৃষ্ঠ ক্ৰমাৎ বৃদ্ধি পাই থকাত বৰপেটা জিলাৰ উদুখাটা নাওচালি পথৰ কাষত থকা মথাউৰিটো ছিগি যোৱাত ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে। আনহাতে কালদিয়া নদীৰ নিজ চালদাগ গাঁৱত থকা মথাউৰিটো পানীয়ে উটুৱাই নিছে। লখিমপুৰ, ওদালগুৰি আৰু বঙাইগাঁও জিলাৰ বিভিন্ন ঠাইত পথ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। ইপিনে বিশ্বনাথ জিলাৰ গহপুৰত ব্ৰহ্মপুত্ৰৰ খহনীয়াই ব্যাপক ৰূপ ধাৰণ কৰিছে। চিৰাং জিলাতো বিভিন্ন অঞ্চলত খহনীয়া কবলত পৰিছে। বাক্সা জিলাত বাল্টি নদীৰ খহনীয়াই ভালুকমাৰী আৰু গিলাজাৰ অঞ্চলত ভয়াৱহ ৰূপ ধাৰণ কৰিছে। বেকী আৰু কালদিয়া নদীয়েও বিভিন্ন ঠাইত খহনীয়াৰ সৃষ্টি কৰিছে। শোণিতপুৰ জিলাত জীয়াভৰলী নদী খহনীয়াই ব্যাপক ৰূপ ধাৰণ কৰিছে। কেইবাদিনো ধৰি দি থকা বৰষুণৰ ফলত চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ ৰাজধানী চহৰ ইটানগৰ আৰু নাহৰলগুণত ভয়াৱহ ভূমিস্খলনৰ বাবে পথ যাতায়াত ব্যাহত হৈছে। তেজপুৰ চলাগাঁৱত হোৱা এটা পথ দুৰ্ঘটনাত এজন ব্যক্তিৰ মৃত্যু ঘটিছে। আমাৰ সংবাদদাতাই জনোৱা মতে তেজপুৰ অভিমুখে এখন চাৰিচকীয়া বাহনে লখিমপুৰ অভিমুখে গৈ থকা বাছ এখনত খুন্দা মৰাৰ ফলত ব্যক্তিজনৰ চিতাতে মৃত্যু ঘটে আৰু আন দুজন আহত হয়। আহত ব্যক্তি দুজনক তেজপুৰৰ কনকলতা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ত্ৰিপুৰাৰ পৰিকল্পনা পৰিষদৰ সদস্য প্ৰিয় ৰঞ্জন স্বৰূপে আজি গুৱাহাটীত অসমৰ ৰাজ্যিক উদ্ভাৱনী আৰু ৰূপান্তৰ আয়োগ চমুকৈ চিতাৰ উপাধ্যক্ষ দীপক কুমাৰ বৰঠাকুৰৰ সৈতে আলোচনাত মিলিত হয়। আলোচনাৰ সময়ত দুয়োখন ৰাজ্যৰ সহযোগিতাৰ জৰিয়তে নিয়োগৰ সুবিধা বৃদ্ধিৰ লগতে আন কেইবাটাও বিষয়ত গুৰুত্ব আৰোপ কৰা হৈছে। অসম চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ উদ্যোগত আজি মৰিগাঁও জিলাত পোষণ অভিযানৰ অধীনত শিশু মংগল দিৱস পালন কৰা হয়। জিলাখনৰ শিশুসকলক সময়মতে টীকাকৰণ, ভিটামিন প্ৰদান আৰু পৰিপুষ্টি সাধনৰ সজাগতা বৃদ্ধিৰ বাবে এই অনুষ্ঠানৰ আয়োজন কৰা হয়। ৰূপচি বিমানবন্দৰৰ পৰা অহা ছেপ্টেম্বৰ মাহতে বিমান চলাচল আৰম্ভ হোৱাৰ সম্ভাৱনা আছে। আমাৰ ধুবুৰীৰ সংবাদদাতাই জনোৱা মতে ইতিমধ্যে বিমান বন্দৰটোৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণৰ সূত্ৰই জনোৱা মতে চলিত বছৰৰ ছেপ্টেম্বৰ মাহৰ পৰা ৰূপচি বিমানবন্দৰ সম্পূৰ্ণৰূপে কাৰ্যক্ষম হৈ উঠিব। বিমান বন্দৰটো অচিৰে কাৰ্যক্ষম কৰি তুলিব পৰাকৈ কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে উড়ানটো আঁচনিৰ অধীনত পুঁজি মোকলাই দিছে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে চলিত বৰ্ষৰ ভিতৰতে ৰূপচিৰ পৰা বিমান সেৱা আৰম্ভ হ'ব বুলি ঘোষণা কৰিছে। অসমত গড় হত্যা ৰোধ কৰিবলৈ ৰাজ্য চৰকাৰে প্ৰথমবাৰৰ বাবে নিযুক্তি দিয়া গড় সুৰক্ষা বাহিনীৰ জোৱানৰ দলটো গড় সুৰক্ষাৰ বাবে সাজু হৈ উঠিছে। বিগত 42 সপ্তাহে নগাঁও জিলাৰ বৰহমপুৰত নৱম অসম আৰক্ষী বাহিনীত প্ৰশিক্ষণ লৈ থকা জোৱানসকলক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নিৰাপত্তাৰ দায়িত্ব প্ৰদান কৰা হৈছে। সমৰকলা, বিশেষকৈ ৰণকৌশল, ভূমিকৌশল আদি সকলোতে বাহিনীটোক সষ্টম কৰি তোলা হৈছে। চোৰাং চিকাৰীৰ বিৰুদ্ধে যুঁজিবলৈ অত্যাধুনিক অস্ত্ৰ শস্ত্ৰৰ প্ৰশিক্ষণ দিয়া হৈছে। উল্লেখযোগ্য যে মুঠ 82 জোৱানৰ ভিতৰত এই বিশেষ বাহিনীটোত 8 মহিলাও আছে। কোকৰাঝাৰ জিলাৰ জিলা আইন সেৱা প্ৰাধিকৰণৰ উদ্যোগত জিলাখনত আজি বিনামূলীয়া স্বাস্থ্য শিবিৰৰ আয়োজন কৰা হয়। শিবিৰত চিকিৎসকসকলে 1,000 অধিক ৰোগীৰ বিনামূলীয়া স্বাস্থ্য পৰীক্ষা কৰা হয়। স্বাস্থ্য শিবিৰটোত গ্ৰীষ্মকালীন ৰোগ সন্দৰ্ভতো সজাগতা সৃষ্টিৰ বাবে পদক্ষেপ গ্ৰহণ কৰা হয়। বিনামূলীয়া স্বাস্থ্য শিবিৰটোৰ শুভাৰম্ভণি অনুষ্ঠানত জিলা আৰু সত্ৰ ন্যায়াধীশ মিতালী ঠাকুৰীয়া আৰু মুখ্য ন্যায়িক দণ্ডাধীশ শিৱানী সন্দিকৈ উপৰিও বহুকেইজন বিষয়া কৰ্মচাৰী উপস্থিত আছিল। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান সুৰতে আকৌ এবাৰ পঢ়ি দিছো। ৰাজ্যখনৰ কৃষকসকলক কৃষি কৰ্মৰ বাবে বৰ্ধিত সুবিধা প্ৰদানৰ লক্ষ্যৰে অচিৰে হৰ খেত কো পানী শীৰ্ষক এখন অবিলাসী আঁচনি ৰূপায়ণ, উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্য 2021 সম্পূৰ্ণ হ'ব আৰু সেই বছৰেই পাঠদানো আৰম্ভ হ'ব বুলি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, ৰাজ্যৰ বিভিন্ন ঠাইত জাপানী এনকেফেলাইটিছ সদৃশ ৰোগত এতিয়ালৈকে 17 লোকৰ মৃত্যু, ৰূপচি বিমান বন্দৰৰ পৰা অহা ছেপ্টেম্বৰ মাহত বিমান চলাচল আৰম্ভ হোৱাৰ সম্ভাৱনা আৰু
যোৱা কেইবাদিন ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ পাঁচখন জিলাৰ প্ৰায় 10,000 লোক বানৰ কবলত। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।